মৰিগাঁওত উচ্ছেদ মদৰ খাতিত। ডাক্সৰ সমান্তৰালভাৱে মৰিগাঁওত চলিছে চুলাই মদৰ ঘাটি উচ্ছেদ অভিযান। শনিবাৰে মৰিগাঁওৰ বুঢ়াগাঁও গছৰগুৰিকে ধৰি বিভিন্ন অঞ্চলত আবকাৰী আৰু আৰক্ষীয়ে অভিযান চলাই উচ্ছেদ কৰা বহুকেইটা লোকেল মদৰ ঘাটি। ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে কেইবাজনকো, ভাঙি পেলোৱা হৈছে মদ বনোৱা বাচন বৰ্তনসমূহ। ইতিমধ্যে আপোনালোকে যে আমি ফালে লিগেলখিনি আমি ইতিমধ্যে এৰেষ্ট কৰি আছোঁ, ভাঙি আছোঁ আৰু চিজ কৰি আছোঁ মাল আমি, আৰু আমাৰ আবকাৰীৰ দল দেখা পায় সিহঁতে পলাই ঘূৰি পলাই যায়। আমি এপ্ৰক্সিমেট আমি আপোনালোকক এই মুহূৰ্তত বি এল হিচাপত ক'ব নোৱাৰিম, কিন্তু আমি কেছ ৰেজিষ্টাৰ চাই পেলাই আপোনালোক সকলোখিনি তথ্য দিব পাৰিম। কিন্তু আমি যে আই এম এফ এল বা যিটো মানে বিদেশী সুৰা হয়, মানে চুলাই মদ আৰু বিদেশী সুৰাৰ ওপৰত আমি যিটো সমান্তৰালভাৱে অভিযান চলাই আছোঁ, সেই অভিযানটো সাফল্য হৈছে আৰু য'তেই আমি য'তেই যেনেকৈ পাইছোঁ তেনেকেই তেওঁলোকক কাৰায়ত্ব কৰিছোঁ। কাৰোবাক আমি মানে জৰিমনা মাৰিছোঁ, কাৰোবাক আমি জেললৈ প্ৰেৰণ কৰিছোঁ, কিন্তু আমি এই এই মানে অভিযানটো সমান্তৰালভাৱে ৰাখি আছোঁ। আৰু সেইকাৰণে মই আপোনালোকৰ জৰিয়তে যিসকল মানুহে ইলিগেলি লিকাৰ বনাই আছে তেওঁলোকক মই এটা ৱাৰ্ণিং বুলিয়েই ধৰক বা ৰিকুৱেষ্ট বুলিয়েই ধৰক সেইটো ক'ব বিচাৰোঁ কি যদি এনেকুৱা কাম কৰি আছে সঠিকভাৱে বন্ধ কৰক, নহ'লে আমি আইনমতে যিটো ব্যৱস্থা ল'ব লাগে আমি লওঁ। ধন্যবাদ। নিউজ ডেস্ক ৰিপৰ্ট, মৰিগাঁও সংবাদ। গামলা আছে ভিতর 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 দেখেছেন।